হ্যালো গাইস, আজি আমার দুজনীকে দেখি আপনাদের ভাবিছে চাগে যে রাতেখন কি করে আছে। আসলে রাতে এতিয়া 12টা বাজিব, দুজনীয়ে বোরিং হয়ে গেছো। ভাবিলো দুজনে এটা ভিডিও বনাও, মানে গেমর জড়িত এটা ভিডিও বনাও। সেইকাৰণে এতিয়া আমি গেমটো স্টার্ট করি বলে ভাবিছো, না কি কয়? দেখো গেমটো হৈছে আমার এখেত কি আছে আপাৰ চাম শিৱসাগৰ আৰু মই নলবাৰী দুৱাৰা চাম। তো সেইকাৰণে আমি দুইজনীয়ে ঘৰততো মায়ে আপাৰ চামৰ ভাষা কয় আৰু মই নলবাৰী ভাষা কওঁ। তো দুইজনীয়ে আমি ঘৰত কেনেকৈ কথা পাতিছো সেইটো এটা গেমৰ জৰিয়তে আমি আজি ভিডিঅ' এটা বনাওঁ দিয়ক, নে কি কয়? কি কয়, ঠিকে আছে ক। তো তেতিয়াহ'লে মই যদি কেতিয়াবা কেতিয়াবা আপোনালোকৰ কথা পাতি পাতি নলবাৰীটো আহি যায়, আপাৰ চামতো আহি যায়তো মোৰ, তেতিয়া আপুনি মোক শুধৰাই দিব, ঠিক আছে? ঠিক আছে। যেনে হাও থৌগা, ধুনীয়া হা, হালধে, হালধীয়া, আও কেইটা যাবা, কেতিয়া যাবা, আও কেইটা আহিবা, কেতিয়া আহিবা। আচ্ছা, আৰু আপোনালোকৰ আপাৰ চামৰ ফালে দমকল দমকলক কি কয়নো? দমকল, টিউবৱেল, টিউবৱেল। আচ্ছা, বাজার, বজার, হুকমা টেঙা, হুকমা টেঙা, হুকমা টেঙাক আপাৰ চামত আৰু বাপ টেঙা বুলি কয়। তাৰপিছত কুঞ্জল খা, কুঞ্জেলে কোৱা, তেল বোকা, পইটা চোৰা, আৰু বগলি, বগলি। তাৰপিছত আৰু কয় আমাৰ তাতে কিছুমান জেগাত কয় মধ্যফাল, মধুৰি, মধ্যফাল, মধ্যফাল মানে অমিতা, অমিতা। তাৰপাছত আৰু কি আছিলে ময়ো পাহৰি গৈছোঁ, আপোনালোকৰ থাকি থাকি। নাখাং, নাখাং, নাযাং, নাযাওঁ, কিয়া, কিয়। তাৰপিছত কাঞ্চা দেখোনে, কান্ধিচা দেখোন। তাৰপিছত কি আছিল, কি আছিলে তেল বোকা, কোটা চোৰা, ভাখৰি, ভঁৰাল, বাংনা, বেঙেনা। তাৰপিছত আমাৰ ফালে মাছ মাছক কয় ভাংনা মাছ, ভাংনা মাছ, ভাঙন মাছ, অঁ ভাঙন মাছ। আৰু আমাৰ কয় কৱৈ, কৱৈ, কাৱৈ মাছ। অঁ জানে দেখোন, মই জানো তুমি, তাৰমানে নলবাৰী ভাষা বুজি পায়। গৰে, গৰৈ। তাৰপিছত জালা, জ্বলা, জ্বলা, জালাক চাগে আপোনালোকে জলকীয়া। তাৰপিছত কদাল, কোৰ। তাৰপিছত এহাতে, ইহঁতে, নাখাং, নাখাং, নাযাং, নাযাওঁ, এ নকওঁ, নকওঁ, কেইটা, কেইটা, কেইটাটো আপোনালোকে তাতে কি বুলি কয়, কেতিয়া। আচ্ছা, চাকৰি, চাকৰি, বন্নি চাউল, বৰা চাউল। তাৰপিছত আৰু কি আছিলে, কি আছিলে, মৰি, আঁঠুৱা, আলা চাউল, আৰৈ চাউল, আলৈ চাউল বুলি কওঁ নেকি, আৰৈ, আৰৈ, জহা চাউল, জহা চাউল, বন্নি চাউল, বৰা চাউল। তাৰপিছত আৰু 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 তেতলা, কেটলি, নালগে, নালাগে, গেছিলোঁ, গৈছিলোঁ, ঢেকীয়া শাক, ঢেকীয়া শাক, জলফে টেঙা, জলফাই। তাৰপিছত আৰু কি আছিলে, হৈফ্ৰাম, মধুৰি, মধুৰি আম বুলি কয়। তাৰপিছত কদে, কৰদৈ। আচ্ছা, আৰু বিছনা, বিছনা, বান্ধাকবি, বন্ধাকবি, ভৌকা মাছ, ভকুৱা মাছ। তাৰপিছত গলি, গলি, গোহালি। তাৰপিছত ভেকলি, ভেকুলি। তাৰপিছত কাঞ্চা, কান্দিছা।
আমি ভালেখিনি শব্দ ক'লোঁ আৰু বহুতখিনি শব্দ আছে বাৰু, কিন্তু এনেকৈ ভিডিঅ'ৰ জৰিয়তে বনালে হঠাৎকৈ মনত নপৰে, সেইকাৰণে আৰু নেক্সট গেমটো নেক্সট আগুৱাম বাৰু। আজিলৈ ইমানতে সমাপ্ত কৰিলোঁ।